যে রাজনীতি নামত বিজেপিক প্রতিহত করার নামত পরিবর্তনের নামত কংগ্রেসে কেনেকা রাজনীতি করছে এত মাত্র ঘটনায় স্বরূপ উদঙাই দিছে। আর আমি বিরোধী ঐক্যর স্বার্থত বিরোধী ঐক্য গড়ি তুলব লাগে, বিজেপির প্রতারণার প্রবঞ্চনার বিরুদ্ধে থিয় হব লাগে, রাইজক সংগঠিত করব লাগে। এই উদ্দেশ্য লো আমি কি কি করে আছি আপনাদের লক্ষ্য করেছি, কোনো সমর্থন করবেন নকরব পারে, কিন্তু আমি আন্তরিকতায় সেই কাম করেছি। আর বৃহৎ দল হিসাবে কংগ্রেস যে আমি সম্মান দিব লাগে সেই সম্মান দিছো, কিন্তু তেওঁলোকৰ কোনো শিক্ষা নহল এই দলটো। আজি এই দলটোৱে যি সিদ্ধান্ত ঘোষণা করলে কালি একপক্ষভাবে, ই চরম বিরোধী ঐক্যর প্রতিজন সদস্য, মই কৈছো আজি মই শিবসাগর কৈছো এইখানে কথা আমার ডিব্রু গুয়াহাটিত হব, প্রতিটো দলকে তেওঁলোকে অপমান করবে। আর একটা কথা কব খোঁজো মই, যে অহংকার আর অহমিকার পরিণতি কিমান ভয়ঙ্কর হব পারে ইতিহাসের পাপ লুটিয়ে চালে হল। আমি তেওঁলোকৰ এই অহংকারের কারণে অহমিকার কারণে তেওঁলোকে রাজস্থানত তেওঁলোকৰ কি হল, মই তেনেকে কথাবো কব খুঁজছো। হারিয়ানাত কি হল, প্রতিখন রাজ্যলে যদি চাও কি হল, রাহুল গান্ধীয়ে একটা আদর্শগত কথা তুলি ধরেছে আর সেখানে রাইজে তেওঁ গ্রহণও করেছে, তেওঁ রাইজের কাছে গৈছে, আদর্শগত রাজনীতি করার কথা কৈছে। আর তেওঁলোকে বিহালীর এজন আদর্শবান মানুষক যে ধরনের অপমান করেছে ভাবলে আচরিত লাগে। আর তাতক ডর কথা আদর্শের কথা কৈছে রাহুল গান্ধীয়ে, আর নেতা সকলে কি কইলে, এজন বিজেপির সৌ সিদিনা তিন দিনের আগতে পদত্যাগ করে কংগ্রেসত যোগদান নকরাকে টিকিট প্রদান করলে, এটা ইতিহাসত একেবারে কলঙ্কিত অধ্যায়। কারণ তেনেকে এজন নেতাক এটা দল এরি আহি রয়ে আছে, তার মানে একটা প্রতিশ্রুতি ভিতর দিয়া হল। তো আমার কব লাগিছিল তেতিয়া যে আমি এইজন মানুষক দিম, আমি যেটা আলটিমেটাম দিল আপনাকে জানে যে দশ বজার ভিতর জানিব বিচারিল, কালি আমি শেষ চেষ্টা দিয়ে আছো যাতে কোনো ঐক্য যাতে বিনষ্ট নহয়। আপনাদের কোকসন, আপনাদের বেশি দেখিছে আজি যোরহাটত, মই এইটা কথা নকয়ে, নগাঁও বিরোধী ঐক্য না থাকলে গৌরব গগৈ জয়ী হব পাইলে হেতেন নাকি, মোক কোক, মই মানি লম। এই সিপিআইএমে যাক তেওঁলোকে অপমান করেছে, বিবেক দাস এজন অতি আদর্শবাদী ত্যাগী মানুষ, সকলে আপনাদের জানিব লাগে, গুণী মানুষ হয়, তেওঁ পরাজয় তেওঁ স্ট্রং ক্যান্ডিডেট নহয় এটা কোনে নির্ধারণ করব। কিমান কংগ্রেসের বিহার আমি দেখিল নগৰাকী দিলে এজন জিকিলে, কিন্তু তেওঁ দলের তিনজনক দি দুজন জিকিল, বহুত তেনেকুৱা উদাহরণ দিব পাৰো। আপনার প্রণব মুখার্জী ভারতবর্ষ ডাঙর নেতা রাষ্ট্রপতি হয়েছিল, মোক উলিয়াই দিয়কচোন তেওঁলোকে কেইটা নির্বাচনত তেওঁ জিকিছিল। বহু সময়ত জিকা হওয়াটো কথা নহয়, বহু সময়ত এটা আদর্শগত দিক থাকে, তাক আগুয়াই লৈ যাব লাগে, বিশ্বাসযোগ্যভাবে তাক কৰিব পাৰিলে রাইজে গ্রহণ করে। হয় আমার রাইজে টকা পয়সা দি নানান ভুয়া প্রচার চকু ধুলি দি মানুষক বিপথে পরিচালিত করেছে, কিন্তু আমার তো একটা দায়িত্ব আছে, হয় না নহয়? গতি জয়ন্ত বরার নাম মই আগতে লওয়া নাছিলো, কিন্তু আজি লৈছো আপনার সঙ্গে। জয়ন্ত বরা কোন আমার জনাব লাগে, জয়ন্ত বরা কোন, কি কারণে তার টিকিট দিয়া হয়েছে জনাব লাগে। সৌ সিদিনালেকে বিজেপিত থাকা মানুষজন কংগ্রেসের যোগদান নকাকে টিকিট পাই গেল, তেওঁ ইমান প্রভাবশালী, ইমান প্রভাবশালী। অথচ ভূপেন বরার নেতৃত্ব বিরোধী ঐক্য অসম সম্মিলিত মর্চা হল এতিয়া সুন্দরকে আগবাহি আছিলে। আর আমি আপনাদের মন করব যুক্তির ফলের কৈছো যে পাঁচটা সমষ্টিত উপনির্বাচন, হে এই ইমান ডাঙর কথা নহয়, উপনির্বাচনত একটা ফলাফল বেয়াও হব পারে। এই পাঁচটা সমষ্টিত চারিটা সমষ্টি আমি এই দিছো, এটা সমষ্টি বিচরা হয়েছে, আর সেই বিবেক দাসে ইচ্ছা করার কারণে আমি সমর্থন দিছো যে এখন যুদ্ধ কেলে কংগ্রেস তার যদি জপিয়াই পড়ে কে জয়ী হব নয়, কোন গতিকে যেতিয়া কালি আমি আলটিমেটাম দিলো
ৰাতি আমাৰ ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়া লগ ধৰিব খুজিলোঁ। চাওক, মই এটা খুব গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ মানে দীঘলীয়া হ'লেও হয়তো আপত্তি আপোনালোকৰ নাথাকিব, ক'ব আপোনালোকৰ ওপৰত যে এইটো খুব গুৰুত্বপূৰ্ণ বিষয়। পাঁচজনীয়া সমিতি এখন কিয় কৰি দিছিলে জিতেন্দ্ৰ সিঙে? জিতেন্দ্ৰ সিং ভূপেন বৰাই বৈঠকত বহি গোটেই দলবোৰত এটা হাউচৰ অনুমতি ক্ৰমে কিয় তেওঁ এখন পাঁচজনীয়া কমিটি গঠন কৰি দিছিলে, কি হ'ল? তাৰপিছত তেওঁলোকে আকৌ আমি দ্বিতীয়বাৰ তেওঁলোকক ৰিমাইণ্ডাৰ দিলোঁ যে আমি আমাৰ স্থিতি অটল হৈ আছোঁ। পাঁচজনীয়া কমিটি দ্বিতীয় প্ৰতিবেদনখনৰ পিছতো তেওঁলোকে মনে মনে থাকিলে। যেতিয়া আমি আল্টিমেট আম দিলোঁ, তেতিয়া ভূপেন বৰাই আমাক জনালে যে দিল্লীয়ে জনাইছে যে এজন প্ৰাৰ্থী সলনি কৰিব লাগে। আগদিনা ৰাতিও তেওঁ আমাক জোৰ দিলে যে দিল্লীয়ে কোনো কাৰণতে বিবেক দাসক বিচৰা নাই। তেওঁৰ বিৰুদ্ধে ইতিমধ্যে প্ৰচাৰ মাধ্যমেও কিছুমান কথা নজনাকৈ নিউজ কৰিছে বা যি নহওক তেওঁৰ ৰেকৰ্ড চাই হেৰি কৰিছে, কিন্তু সেইটো একেবাৰে অযুক্তিকৰ কথা, সেইটো বা মই নাযাওঁ। তেতিয়া আমি বৃহত্তৰ স্বাৰ্থত, ঐক্য বিনষ্ট নোহোৱাৰ স্বাৰ্থত বিবেক দাসক আমি লগে লগে যোগাযোগ কৰিছোঁ। ৰাতি সেইদিনাখন বহুত ৰাতিলৈকে আমি আছোঁ তাত, আপোনালোকৰ সাংবাদিকবোৰ ৰৈ আছে। আমি বিবেক দাসক ক'লোঁ যে এনেকুৱা এটা পৰিস্থিতি হৈছে, আপুনি কি কৰিব? তেওঁ ক'লে যে ওপৰত মই কথা পাতিব লাগিব জেনেৰেল ছেক্ৰেটেৰীৰ লগত, তেওঁলোকৰ কি কয় ভট্টাচাৰ্যী আছে, তেখেতৰ জেনেৰেল ছেক্ৰেটেৰী চি পি এমৰ, পাতি মেলি আমাক জনালে যে এইটো এটা আনডেমক্ৰেটিক কথা হ'ব, অগণতান্ত্ৰিক কথা হ'ব, গতিকে ইয়াক মানি ল'ব নোৱাৰি, ভৱিষ্যতলৈ কাৰণেও ই ক্ষতিকৰ হ'ব। আৰু আমি তেওঁলোকক জনালোঁ যে তেওঁ উঠিব, তেওঁ উঠাততো আমি বাধা দিব নোৱাৰোঁ। আৰু মই যেতিয়া ক'লোঁ তেওঁলোকক, জিতেন্দ্ৰ সিঙক মই নিজে মেছেজ কৰিছোঁ, আপোনালোক দেখাব পাৰোঁ, অনলাইন নেপালোঁ কালি ৰাস্তাত, যে আপোনালোকে চাৰিটা সমষ্টিত নতুন প্ৰাৰ্থী দিছে, নতুন মুখ, এটা সমষ্টিত আপোনালোকে, কাৰণ কেলেই ইতিমধ্যে বিবেক দাসে ৰাতিপুৱা আকৌ মোক ফোন কৰি ক'লে যে মই অলপ সিদ্ধান্ত সলনি কৰিছোঁ, বহুত চিন্তা কৰি চাওক দেই তেওঁৰ সহযোগিতা। তেওঁ কৈছে মই নুঠো, আমাৰ অন্য এজন প্ৰাৰ্থী দিব, সেইবুলি তেওঁ বাগিচাৰ এজন কোনে কথা তেওঁ ঘোষণা কৰিলে। এতিয়া মোৰ প্ৰশ্ন হ'ল যে চাৰিজনক তোমালোকে নতুন দিব বা কি যুক্তি, তেতিয়াহ'লে সেই ল'ৰাটো দিব নোৱাৰা? উত্তৰ নাই এইবিলাকৰ। আৰু কালি তাত গৌৰৱ গগৈ নেতৃত্বত এই ৰোড শ্ব' হৈছে, এইটো আগৰে বুলি কৈছে, যি নহওক কিন্তু তাত জয়ন্ত বৰাৰ ধ্বনি কেনেকৈ উঠিছে, জিন্দাবাদ ধ্বনি। তে এজন আদৰ্শবান মানুহ, এজন যুঁজাৰু, বিহালীৰ এটা সমস্যা দেখুৱাই দিয়ক যিটো সমস্যাত বিবেক দাসে মাত পতা নাই, অন্যায়ৰ প্ৰতিবাদ কৰা নাই, এইটো কওক। আনকি যিজন কেণ্ডিডেটৰ কথা ওলাইছে তেওঁৰ শহুৱেকৰ কিবা মাটিৰ সন্দৰ্ভত কম্পেনচেশ্যন কম পোৱাৰ কাৰণে যিখন যুঁজ হৈছিলে সেইখন বিবেক দাসে নেতৃত্ব দিছিলে, 1 কোটি ঠাইত তেওঁলোকে 11 কোটি টকা পাইছিল, এটা ভয়ংকৰ পৰিস্থিতি। গতিকে তেওঁলোকে কালি তাত গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়াই, ঠিক আছে আগৰ পৰিকল্পনা আছিলে, কিন্তু এনেকুৱা পৰিস্থিতি এটাতো তেওঁলোকে বিবেক দাসৰ লগত ল'ব পাৰিলেহেঁতেন, মাতিব পাৰিলেহেঁতেন। তেওঁলোকে ৰোড শ্ব' কৰিলে, ৰোড শ্ব' কৰি সেইটো এটা ডাঙৰ মেছেজ গ'ল অসমৰ ৰাইজটো, ইমান মুখ্য নহয়। তাৰপিছত ৰ'ব, আমি ৰৈ আছোঁ শেষলৈকে, আমাৰ ধৈৰ্য পৰীক্ষা কৰিছে নেকি তেওঁলোকে? তাৰপিছত ৰাতি কোনো কথা উত্তৰ নিদি লুইনজ্যোতি গগৈ নিজে ফোন কৰিছে জেনেৰেল ছেক্ৰেটেৰী তেওঁ, মই মেছেজ দিছোঁ, মই আহি আছোঁ শিৱসাগৰলৈ ৰাতি খবৰ লৈ আছোঁ, অসমৰ মানুহে বিচাৰিছে, হেৰি হওক ভূপেন বৰাক আমি দোষ দিব নোৱাৰোঁ, কেনে আৰম্ভণিৰ পৰা তেওঁ যুঁজি আছে। কিন্তু আজি ভূপেন বৰাকো অপমান কৰিলে, এজন সভাপতি যে কোনো ক্ষমতা নাই, তেওঁ যে এটা শূন্য, সেইটো প্ৰমাণ কৰি দিলে তেওঁলোকে। গতিকে এইটো দলে আজি কোনোবাই তেওঁলোকৰ পালি নেতা কোনোবাই বোলে ফেচবুকত দিছে, মই ফেচবুক নাই চোৱা, কিন্তু কোনোবাই মোক পঠিয়াই দিছে কিবা মৰা ঘোঁৰা লগত আমাক ৰিজাইছে, কিন্তু মই তেওঁলোকক সুধিছোঁ UP, হাৰিয়ানা, ৰাজস্থান, কি কয় বিহাৰ, দিল্লী, এইবিলাকত কিমান মৰা ঘোঁৰা দেখিলোঁ? এইবোৰ মৰা ঘোঁৰা কাৰ আছিলে? আমাৰ আছিল। সেইকাৰণে বিৰোধী ঐক্য যিসকলে বিচাৰে
তেওঁলোক বৰ হতাশ হৈছে আৰু ১৯ অহা ২৬ নিৰ্বাচনত আমি ভোট বিভাজন নোহোৱাৰ স্বাৰ্থত আমি যিটো পৰিকল্পনা কৰিছিলোঁ বিজেপিক প্ৰত্যাহ্বান জনাবৰ কাৰণে তাত এটা বাধা আহি আছে আৰু এই বাধাৰ কাৰণে যদি প্ৰধান জগৰীয়া হয় তেতিয়াহ'লে হ'ব হেৰি কি কয় কংগ্ৰেছ ময়ো কৈছোঁ বহি থাকিব লাগে কাৰণে আমি কালি ৰাতিলৈকে ৰৈ আছোঁ ১১ বজালৈকে ৰৈ থাকিব নালাগে আমি কিন্তু আমাক একো জনোৱা নাই ভূপেন ভাই ক্লেৰিফাই কৰক অকল আপুনি কল্পনা বা আকাশৰ পৰা হৈ নপৰে নহয় ক আপুনি তাৰ কাৰণে যুঁজিব লাগিব আৰু তেওঁলোকে যিটো কেণ্ডিডেটৰ কথা কৈছে তেওঁলোকৰ হেৰি জয়ন্ত বৰা বিৰাট শক্তিশালী পাৰ্টী আৰে জয়ন্ত বৰা শক্তি হ'লে মানে কি টকাৰ যোৰ আছে তেওঁ তেওঁ টকা টোপোৱা লৈ লৈ ক'ত ক'ত ঘূৰি ফুৰিছে ওলাইছে ফেচবুকত সেইকাৰণে আমি কৈছোঁ যে আপুনি এনেকুৱা এখন যুঁজত কেতিয়াবা এখোজ পিছুৱাব লাগিব কিয় দুখোজ আগুৱাৰ স্বাৰ্থ সেই কামটো কৰিব লাগিব গতিকে বৃহত্তৰ স্বাৰ্থ কেৱল কংগ্ৰেছৰ ডিক্টেশ্যনত নহ'ব আমি এনেকুৱা এটা পৰিস্থিতি অসমত তৈয়াৰ কৰিবলৈ বাধ্য হ'ম তেওঁলোকৰ কাৰণে যে ৰিজনেল পাৰ্টি মইতো জানেই ৰিজনেল পাৰ্টিবিলাকৰ এখন প্লেটফৰ্ম কৰিছোঁ চেষ্টা কৰিছোঁ লগ পাবলৈ আৰু অসমত ৰিজনেল পাৰ্টিক বা যিকোনো দেশত ৰাজ্যত ৰিজনেল পাৰ্টিক অৱজ্ঞা কৰাৰ পৰিণতি ভুগিছে কংগ্ৰেছ আৰু অসমতো ছাব্বিছত আমাক যি অপমান কৰিলে তাৰ ফল তেওঁলোকে ভুগিব লাগিব এইবোৰ কথা কৈ লাভ নাই বৃহত্তৰ স্বাৰ্থৰ কাৰণে তেওঁলোকে যিটো কৰিলে শেহতীয়াকৈ সেইটোৱে প্ৰমাণ কৰিলে যে তেওঁলোক এইবোৰ ঐক্য তৈক্যলৈ বিশ্বাসী নহয় তেওঁলোকৰ অহংকাৰ হৈছে তেওঁলোকৰ ইগ' বাঢ়িছে তেওঁলোকে জিকি পেলাই ভাবি লৈছে তিনিটা ছিটত বা ৫০ৰ পৰা ৰাহুল গান্ধীয়ে ১০০লৈ নিছে ৰাহুল গান্ধীৰ চেষ্টাত আমি কুটি আছে বুলি কোৱা নাই কিন্তু তেওঁৰ আদৰ্শ কোনোই গ'ল কোনোই গ'ল জয়ন্ত বৰাদে সৌ সিদিনালৈকে মুখ্যমন্ত্ৰী মানুহ বা বিজেপি মানুহ বুলি তেওঁক জানে যোগদান নকৰাকৈ মইতো মোৰ সাংবাদিক জীৱনৰ ইমান প্ৰায় ৫০ বছৰ কিমান মুখ্যমন্ত্ৰী দেখিলোঁ কিমান ৰাজনীতি দেখিলোঁ ৰাজনৈতিক মই ৰিপৰ্ট কৰিলোঁ কোনো মই এনেকুৱা দেখা হৈছে যে এটা দলত যোগদান নকৰাকৈ কাৰোবাক মাতি আনিছে কিবা কৰিছে সেইটো বেলেগ কথা সকলোৱে সমৰ্থন দিছে কিন্তু বিৰোধী দলটোক যিধৰণে তেওঁলোকে অৱজ্ঞা কৰিলে যিধৰণে অপমান কৰিলে তাৰ প্ৰতিশোধ ল'বলৈ আমি বাধ্য হ'ম যদি আমি প্ৰতিশোধৰ ৰাজনীতিত বিশ্বাস নকৰোঁ এতিয়া এই যি নিৰ্বাচন হ'ব এতিয়া আপোনালোকৰ মানে কি হ'ব মানে কি সিদ্ধান্ত ল'ব আপোনালোকে তাক কেনেধৰণে আজি আমাৰ মিটিং দিয়া হৈছে গুৱাহাটীত মই যিহেতু নাই এতিয়া কোনোতে মই কথা পাতি আছোঁ তাত নেতাসকল আহিব তেওঁলোকে যি সিদ্ধান্ত লয় সেইটো আপোনালোকে গম পাব সেইটোৱে আজিয়ে কৈ দিব নোৱাৰি থাৰ্ড ফ্ৰণ্টৰ ফালে আগবাঢ়ে আজি মিটিংখন হৈ যাবলৈ দিয়ক মই ইতিমধ্যে কাইলৈ বিহালী যাম তাৰ পৰা গৈ আমি বিহালীটো লগ পাম আটাইবোৰক তাৰমানে বুজিছে আপুনি তেওঁলোকক মানি ল'লোঁ আমি প্ৰাৰ্থী সলনি কৰিলোঁ তেওঁলোকক কি অসুবিধা হ'ল দিবৰ কাৰণে জয়ন্ত বৰা কোন এটা উপ নিৰ্বাচনত তেওঁলোকে এনেকুৱা এটা প্ৰেষ্টিজ ইছ্যু কৰি লৈছে কি বাৰ্তা দিব খুজিছে তেওঁলোকে এতিয়া আমি এতিয়া যদি কাইলৈ ৪টা সমষ্টি যে এৰি দিছিলোঁ যদি তাত প্ৰাৰ্থী দিওঁ আমি আপোনালোকক কওঁ সোধা নাই আপোনালোকে যে আমি প্ৰাৰ্থী দিয়াৰ চিন্তা চৰ্চা কৰিছোঁ চৰ্চা কৰিছোঁ চিন্তা কৰিছোঁ চিন্তা কৰিছোঁ সেইটো আলোচনা আজি হৈ ঠিক হ'ব কিন্তু আমি চিন্তা কৰিছোঁ যে আমি হয়তো সেই বাকীকেইটা যিমান পাৰো সমষ্টিত আমি হেৰি দিম বিহালি তেওঁলোকৰ কাৰণে এনেকুৱা এটা ইছ্যু হ'ল প্ৰেষ্টিজটো আমাৰ কাৰণেতো হ'ব পাৰে আমাৰ কি মান সন্মান একো নাই নেকি ৰাহুল গান্ধীয়ে কৈছে যে এজন দুজন থকা দলকো সন্মান জনাব লাগে তেওঁ হাৰিয়ানাত চি পি এমক টিকেট দিছে কি হ'ল তাত কালি জিকি থকা মানুহটো পিছদিনা হাই থাকিলে তেওঁ ইয়াত তেওঁলোকে কেনেকৈ জানিলে কাহানি জয়ন্ত বৰা জিকিছে নেকি আগতে যোৱাবাৰ ইলেকশ্যন খেলিছে বিজেপিয়ে টিকেট নিওঁতে ইণ্ডিপেণ্ডেণ্ট খেলিছে ভাল হেৰি পাইছে বুলি কৈছে এইবোৰ কথা তালিবাজি কথা আৰু দৰকাৰে আমি সৰহে দিব খুজিছোঁ যে তেওঁলোকৰ যি অহংকাৰ হৈছে জিকি পেলাই মই বাৰে বাৰে মনত পেলাই দিব খুজিছোঁ আপোনালোকৰ জৰিয়তে যে আমি বিৰোধী ঐক্য নথকা হ'লে যোৰহাটৰ পৰা মই যিহেতু শিৱসাগৰত আছোঁ আপোনালোকে চাওক আপোনালোকে দেখিছিলে যোৰহাট শিৱসাগৰত আমি কেনেকৈ কেম্পেইন কৰিছিলোঁ নাগৰিক সমাজক মই প্ৰতিনিধিত্ব কৰি কেনেকৈ কেম্পেইন কৰিছিলোঁ কৰিছিল নাই আমি নগাঁৱত ৰাতি ২টা বজালৈকে কেম্পেইন কৰিছোঁ আমাৰ অখিল গগৈ লুইনজ্যোতি গগৈ ধুবুৰীত বহি লৈছে মই যোৱা নাই বাৰু তালৈ
আমি স্ট্রিট কর্নার মিটিং কৰিছো গুৱাহাটীত ৰাতি ৰাতি গাড়ীত উঠি উঠিব কি সেইটো কি বিবেচনালৈ নাহিব নেকি চি পি আই এমৰ মানুহে যোৰহাটত বহি লৈ পেলাই গৌৰৱ গগৈৰ কাৰণে হেৰি কৰিছে প্ৰচাৰ চলাইছে তাৰপিছত আপুনি আত্মসন্মান থকা মানুহে এইবোৰ কথা সহ্য কৰিব নেকি মোক এইটোকে আপোনালোকে কওক হ'ব নেকি উচিত ভূপেন বৰা কি হয় বৃহত্তৰ এই চাহ যদি বৃহত্তৰ লাগে তেতিয়াহ'লে আমাক সন্মান জনাব লাগিছিলে পাঁচখন আসন এখন আসন এৰি দিব লাগিছিলে আমি চাৰিখন এৰি দিছোঁ কিন্তু আমাৰ যদি শক্তি নাই বুলি ভাবিছে তেওঁলোকে ভুল কৰিছে এটা কথা আপোনালোকে বাৰম্বাৰ মিটিং কৰা হ'ল সিদ্ধান্তও কৈছিলে ভূপেন বৰাও কৈছিলে তাৰপিছত এনেকুৱা কি হৈ গ'ল কংগ্ৰেছত যে সেইটোৱেইতো আপোনালোকক মই সুধি জৰিয়তে সুধিছোঁ পাঁচজনীয়া কমিটিখন কৰি দিয়াৰ পিছত তাৰ দুখন প্ৰতিবেদন দিয়াৰ পিছত জিতেন্দ্ৰ সিঙে আমাৰ সন্মুখত কৈ ল'লে আপোনালোকে যি ৰিপৰ্ট দিব সেইটোৱে হ'ব সেইবুলি কোৱাৰ পিছত তেওঁলোকে কি হ'ল যে একদম হাহাকাৰ লগাই পেলাই আমাক আন্ধাৰত ৰাখি পেলাই এজন কোনো একদম বিৰাট প্ৰভাৱশালী মানুহক আনি পেলাই তথাকথিত প্ৰভাৱশালী মানুহক আনি পেলাই তাত দি দিলে সকলো সময়তটো অকল টকা পইচাই শেষ কথা নহয় নিৰ্বাচনত পৰ্যবেক্ষণ দাঙি ধৰিব পাৰো সন্দেহ কৰিব পাৰো কিন্তু আপোনালোক সাংবাদিক হিচাপে জানে যে তথ্য হাতত নহওঁতে আপুনি ক'ব নোৱাৰে কিন্তু বাহিৰত বহুত কথা ওলাইছে চৰ্চা হৈছে সেই কথাবোৰ মই ভাবো খুব বেছি ভুলকে ওলোৱা নাই হয়তো তাৰ কিবা এটা ভিত্তি আছে যিবোৰ কথা ওলাইছে কাৰণ কিয় কংগ্ৰেছে নেতাইটো কৈছে মই এজনক সুধিলো নাম নকওঁ বোলো আপোনালোকে কিয় ইমান উগুৰি খাই ফুৰিছে তেওঁ ক'লে নাই তেওঁ বহুত পইচা আছে মোৰ তাৰমানে কি পইচাই শেষ কথা নেকি চবতে এইটোতো পৰিৱৰ্তন কৰিব খুজিছে ৰাহুল গান্ধীয়ে তেওঁ মুখত কৈছে নাই আমাৰ বহুত সমস্যা তেওঁ মানে হেৰি গতিকে আপোনালোকে বুজি লওক ভূপেন বৰাক উৰুৱাই দিলে তাৰমানে কোনোবা এটা ডাঙৰ শক্তি তেওঁৰ পিছত আছে বঞ্চনা প্ৰতাৰণা বিজেপিয়ে কৰিছে আৰু কংগ্ৰেছে আজি যিবোৰ কৰিলে সেইবোৰে বিজেপিক সহায় কৰিছে সেইফালৰ পৰা তেওঁলোক শ্লিপাৰ চেল সহায় কৰিলে বিজেপিক আমি যিটো লাগি আছিলোঁ আজি মই ক'বলৈ বাধ্য অসমৰ ৰাইজেতো আমাক কষ্ট কৰিব নহয় আমিতো বাধ্য আজি ক'বলৈ যে অকল এতিয়া তেওঁলোকৰ প্ৰতাৰণা প্ৰবঞ্চনাৰ বিৰুদ্ধে যুঁজিবলৈ গৈ বিৰোধীসকলৰ নামত কংগ্ৰেছেও প্ৰতাৰণাৰ প্ৰবঞ্চনা কংগ্ৰেছ মই সমুদায় নকওঁ কোনোবা কোনোবা আছে তেওঁলোকতো ওলাই থাকে আপোনালোকে জানে কোনোবা পেৰিলত থকা বুলি ওলায় কোনোবা এতিয়া কোনোবাই স্লিপাৰ চেল হ'ব পাৰে এইটো আচৰিত নহয় কাৰণ যিধৰণে আগুৱাইছে বিৰোধীসকলক যিধৰণে বাঞ্চাল কৰিছে বিনষ্ট কৰিছে যিধৰণে ভুল পথে লৈ যাব খুজিছে সেইটো আৰু কি বুলি ক'ব আপুনি এটাতো সিদ্ধান্তলৈ আহিব লাগিব ইতিমধ্যে আমাৰ গুণা কথা চলিছে যে বাকী তিনিটা সমষ্টিত আমি চাৰিটা সমষ্টিত প্ৰাৰ্থী দিব পাৰোঁ এইটো চিন্তা চলিছে চিন্তা দেই সিদ্ধান্ত হোৱা নাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ